আজি আমি বনাবলৈ গৈ আছোঁ এটা স্পেচিয়েল গাহৰি ৰেচিপি যিটো অপুদাই বনাইছে। এই ৰেচিপিটোত নিমখীয়া মিঠা জ্বলা আৰু টেঙাৰ এটা বিশেষ মিশ্ৰণ দি পেলাই গাহৰিটো বনোৱা হৈছে। আপোনালোকে চাই থাকক। আৰু এই ৰেচিপিৰ চিক্ৰেটটো হ'ল একদম কম জুইত বহু দেৰি গাহৰিটো বনাইছে। প্ৰথমে আমি পানী বইল কৰি লৈছোঁ আৰু ইয়াতে আধা কেজি ফ্ৰেছ গাহৰি দি দিছোঁ। মই যিহেতু দুদিন আগতে কিনিছিলোঁ সেয়েহে ফ্ৰিজত আছিলে। 10 মিনিট বইল কৰাৰ পিছত এনেকৈ গাহৰিৰ পৰা তেল ওলাবলৈ আৰম্ভ হৈ গৈছে। ঢাকন নিদিয়াকৈ আমি গাহৰিটো তেতিয়ালৈকে সিজাইছোঁ যেতিয়ালৈকে পানী ভালেখিনি কমি গৈছে। আৰু তাৰপিছত যিহেতু তেল বেছি ওলোৱা নাছিলে সেয়েহে 1 টেবুল স্পুন মাষ্টাৰ্ড অইল দিয়া হৈছে। এতিয়া 2 ইঞ্চ আদা একদম পাতল পাতলকৈ দীঘলকৈ কাটি দিছিলে, সেইখিনি দি দিছে। আদাৰ লগতে 25টা নহৰু ফুট দি দিব। সোৱাদ অনুসৰি নিমখ দি দিব। এতিয়া আমি ঢাকনখন দি একদম কম জুইত সিজিবলৈ দিছোঁ। 10 মিনিট পিছত ঢাকনখন গুচাই দিছোঁ আৰু জলকীয়া সোৱাদ অনুসৰি দিছোঁ। এইখিনি দিয়াৰ পিছত আকৌ ঢাকনখন দি দিছোঁ। দহ মিনিট হোৱাৰ পিছত চাব যে মাংসখিনিয়ে তেল এৰিছে নে নাই। আমাৰ মাংসখিনিয়ে তেল এৰা আৰম্ভ কৰি দিছিলে সেয়েহে এবাৰ লৰাই দিছোঁ আৰু ঢাকনখন আকৌ দি দিছোঁ। দহ মিনিট হৈ গ'ল, এতিয়া আমি ঢাকনখন গুচাইছোঁ। এয়া চাওক বহুখিনি তেল ওলাইছে। যদি আপোনালোকে ভাবে যে এই তেলখিনি চাফিচিয়েণ্ট হয় তেনেহ'লে 2টা ডাঙৰ চাইজৰ পিঁয়াজ চপ কৰি থৈ দিব। পিঁয়াজখিনি এতিয়া আমি মাংসত দি দিছোঁ। আৰু 1 টিস্পুন চেনীৰ পাউডাৰ মিক্স কৰি দিছোঁ, এইটোৰে মিঠাৰ টেষ্টটো আহিব। এবাৰ গোটেইখিনি লৰাই দিব। আৰু 10 মিনিটলৈ আকৌ ঢাকন দি থৈ দিব। 10 মিনিট হৈ গ'ল, এয়া চাওক মাংসখিনি সিজি গৈছে আৰু ধুনীয়াকৈ তেল ওলাবলৈ আৰম্ভ হৈছে, পিঁয়াজখিনিও গলিবলৈ আৰম্ভ হৈছে। এবাৰ গোটেইখিনি মিক্স কৰি লৈছোঁ। যিহেতু মাংসখিনি সিজি গৈছে এতিয়া আমি 3-4 টেবুল স্পুন নেমুৰ ৰস চেপি দিছোঁ। মাংসত তেল নোলোৱালৈকে নেমুটো নেচেপিব, নহ'লে তেল ওলোৱা বন্ধ হৈ যাব। এতিয়া গোটেইখিনি আকৌ এবাৰ মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পিছত আকৌ এবাৰ ঢাকন দি দিছোঁ 10 মিনিটলৈ। 10 মিনিট হৈ গ'ল, আমাৰ মাংসখিনিও ৰেডি হৈ গৈছে। একদম ইজি হয়, আপোনালোকেও বনাব আৰু কমেণ্টত জনাব আপোনালোকে কেনেকুৱা পালে। যদি আজি ৰেচিপিটো ভাল লাগিলে তেনেহ'লে আমাৰ চেনেলটো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰিব আৰু যদিহে আপোনালোকে নতুন হয় তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।